সিডুল কাস্ট মানুহৰ নামত বেলেগ সার্টিফিকেট লয় লয়, এম ও বি সি নামত এম ও বি সি নোহোৱা মানুহে সার্টিফিকেট লয় লয়, সেইটো হ'ব নালাগে। যোনে সঁচাকৈয়ে পাব লাগে, যোন সঁচাকৈ সিডুল কাস্ট তেওঁলোকে সিডুল কাস্ট সার্টিফিকেট লোক, যোন সঁচাকৈ এম ও বি সি তেওঁলোকে সিডুল কাস্ট এম ও বি সি সার্টিফিকেট লোক। বাগানৰ জোলা কমিউনিটি বুলি দেখুৱাই যদি অন্য জেগাৰ গোৱালপাৰা টাউনৰ মানুহে লৈ লয়, ধুবুৰী টাউনৰ মানুহে লৈ লয়, সেইটো বাগানৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত অন্ধকাৰ হোৱাৰ নিচিনা কথা। গতিকে তেনেকুৱা নহওক, তাৰ কাৰণে আমি কাম কৰিবলগীয়া চৰকাৰখন বদ্ধপৰিকৰ। মই সেইটোৱে কৈছোঁ, সকলোৱে অ' বি চি হ'ব লাগে। এই ক্ষেত্ৰত অ' বি চিৰো কৰিম, এম অ' বি চি, অ' বি চি, এছ চি, বিশেষকৈ এছ টিত খুব বেছি নহয়, কাৰণ এছ টিত টাইটলত গম পোৱা যায়, এছ টিত উপাধিত গম পোৱা যায়, আৰু দেখাৰ অলপ এছ টি মানুহক ধৰিব পাৰি। কিন্তু এছ চি মানুহৰ টাইটল বেলেগ বেলেগ। এতিয়া ময়ে হাজৰিকা লিখোঁ, কোনোবাই দাস লিখে, কোনোবাই শইকীয়া লিখে, গতিকে তাৰপাছত কোনোবা এজন এছ চি নোহোৱা মানুহে লৈ লয়। ঠিক তেনেকৈ বাগানতো তেনেকুৱা হয়, অ' বি চিতো তেনেকুৱা হয়। এই কাম কৰিবলৈ আমি নিদিওঁ, এই বিষয়ে আমি ডেফিনেটলি চিৰিয়াছ হ'ম।